ৱাল বালিত গৈ আছোঁ ব্ৰহ্মপুত্ৰ বলক তেনেহ'লে আপোনালোকক লৈ যাওঁ ব্ৰহ্মপুত্ৰৰ মাজলৈ গৈ আছোঁ আমি ঝাউবনৰ মাজে মাজে ৰাস্তাৰ কাষে কাষে গৈ আছোঁ আৰু পাই যাম এতিয়া আমি এটা নতুন ৰাস্তা ইমান সৰুচোন ঐ লাহে লাহে চলাবি দেই পৰি যাব পাৰোঁ মোৰ বন্ধু সুৰেনে চলাই গৈ আছে মই তাৰ পাছে পাছে উঠি গৈ আছোঁ ভয় লাগিছেনে তোমাৰ মোৰ কিন্তু বিৰাট ভয় লাগিছে দেই বন্ধু ক'ব নোৱাৰি আমাক পৰুৱাই পালে যেন লাগিছে আপোনালোকে ভয় কৰে নেকি আপোনালোকে বিশ্বাস কৰে নেকি অন্ধবিশ্বাস এটা পৰুৱাই পায় বুলি কয় যে মানুহবিলাকক অচিনাকি জেগালৈ লৈ যায় কিবা কিবি হয় সেই যাত আৰু ঠিক তেনেদৰে আমিও আজি গৈ আছোঁ ব্ৰহ্মপুত্ৰ নদীৰ কাষলৈ আৰু গৈ আছোঁ আপোনালোকে দেখিবলৈ পাব অলপ পাছতেই বিশাল মহাবাহু ব্ৰহ্মপুত্ৰ দেখিছেনে আপোনালোকে মই কিন্তু দেখিলোঁ চাওক সেইয়া পাই গ'লোঁ মজা পাই গ'লোঁ এয়া দেখিছে পাই গ'লোঁ সেয়া দেখিছে কি সুন্দৰ পৰিৱেশ সেয়া মোৰ বন্ধু চৰণে বাইক ৰখাই গ'লেই লাহে লাহে পৰিবি দেই পৰিবি চাওঁ কি সুন্দৰ মজা মহাবাহু ব্ৰহ্মপুত্ৰৰ পাৰত দুয়ো বন্ধু একেলগে এয়া দেখিছে বিশাল ব্ৰহ্মপুত্ৰ এয়া লগত আছে মিষ্টাৰ সুৰেন লৈ কিবা এটা দিয়া আৰু লগত আছে আমাৰ বিশাল ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া অঞ্চলসমূহত আমি ঘূৰি ফুৰিছোঁ আৰু যাযাবৰী জীৱন লৈ কি যে বিশাল মহাবাহু ব্ৰহ্মপুত্ৰ দেখিছে কি সুন্দৰ নৈসৰ্গিক পৰিৱেশ ঝাউবনৰ মাজে মাজে দুয়ো বন্ধু একদম ঘূৰি ফুৰিছোঁ আৰু কি কৰিব মজা বলক তেনেহ'লে সুৰেনৰ পাছে পাছে আমি গৈ থাকোঁ নদীৰ কাষেদি আৰু ঝাউবনৰ মাজে মাজে দেখাম আহক গৈ থাকক আমি গৈ থাকোঁ দৌৰ হাৰিয়া ইমান ৰ'দ বাপৰে বিশাল ব্ৰহ্মপুত্ৰ দেখাম এতিয়া আপোনালোকক ব্ৰহ্মপুত্ৰৰ পাৰলৈ আহিছোঁ একদম গা ধুবলৈ মন গৈছে কিন্তু কাপোৰ সলাবলৈ নাই সেইকাৰণে গাটো নুধো বুলি ভাবিছোঁ দেখাম আপোনালোকক ব্ৰহ্মপুত্ৰ এনেকুৱা যেন লাগে এইফালে গৈ একদম গুৱাহাটী পাই যাম পাম নাই বাৰু সুৰেন গুৱাহাটী পাম নাই বাৰু এইফালে গ'লে অভিয়াছলি পাম ভাই এইফালে নাৱেৰে গৈ এদিন ওলাই দিমগৈ নিশ্চয় নাৱে নহয় খোজকাঢ়ি চাওক না কি সুন্দৰ পৰিৱেশ এইফালে পাহাৰ ওলাই আছে কি মজাকে এইফালে হিমালয় পৰ্বত দেখাইছোঁ আপোনালোকক সেইয়া হিমালয় পৰ্বত এভাৰেষ্ট শৃংগ ইয়াৰ পৰা ইমান মনিব পৰা নাই আপোনালোকক অলপ জুম কৰি দেখাই দিছোঁ চাওক কেমেৰা কোৱালিটি ইমান ভাল নাপাব পাৰে কাৰণ DSLR নহয় বা কোনো GoPro কেমেৰা নহয় এয়া কেৱল মোবাইলৰ কেমেৰাত দেখিছে ইমান ধুনীয়া মেলি দেচোন বনি জৰে নাও এয়া নাও চাওক কি সুন্দৰ পৰিৱেশ হিমালয় পৰ্বত এয়া ঝাউবন এয়াই হ'ল আমাৰ ব্ৰহ্মপুত্ৰ সৌন্দৰ্য পৰিৱেশ কি মজা ভাই ৰে আপোনালোকে সকলোৱে জানেই নদীৰ কাষত কি সুন্দৰ বতাহ বলি থাকে আৰু সেই বতাহৰ মাজে মাজে মই আগবাঢ়ি গৈ আছোঁ নদীৰ কাষেৰেদি আৰু দেখিছে কি সুন্দৰ পৰিৱেশ এনেকুৱা যেন লাগিছে গোটেই জীৱন নদীৰ কাষতে বাস কৰোঁ আৰু আমিতো মিচিং সম্প্ৰদায়ৰ মানুহ আমিতো অভিয়াছলি নদীৰ পাৰতেই থাকোঁ কি সুন্দৰ পৰিৱেশ আহক না আহি যাওক ব্ৰহ্মপুত্ৰৰ এই সুবাস গ্ৰহণ কৰিবলৈ এয়া চাওক ব্ৰহ্মপুত্ৰ নদী কিমান সুন্দৰ লাগিছে দেখি আৰু চাওক না কি সুন্দৰ পৰিৱেশ বতাহ বলি আছে দেখিছে নাই নাওবোৰ দেখিলেই বিৰাট মনত পৰে এটা সাধু কথালে আৰু ভূপেন হাজৰিকাও গাইছে মেলি দেচোন বনি জৰে নাও গা ৰিমঝিম কৰি যায় একদম গীতটো শুনিলে আৰু নাওবিলাক দেখিলেতো মোৰ মন খুবেই ভাল লাগি যায় দেখিছেনে চাগে ঘৰ যে বনাই থৈছে ঘৰ নিচিনা সেয়া চাগে মাছমৰীয়াৰে নাও হ'ব নিশ্চয় আৰু দেখিছে মই তললৈ গৈ আছোঁ কি সুন্দৰ পানীখিনি দেখি পেলাই যেন এনেকুৱা লাগিছে গা ধুওঁ কিন্তু উপায় নাই তিয়নি কাপোৰ অনা নাছিলোঁ আমি হোৱা নাছিলোঁ যে এনেকুৱা এখন ভাল ঠাই পাম আৰু চাওক না কি সুন্দৰ পানী এনেকুৱা যেন লাগিছে গোটেই জীৱন এনেকুৱা পৰিৱেশতেই কটাম আৰু আমিতো এনেও কটাওঁৱেই আমি বানপীড়িত অঞ্চলৰে নিবাসী হয় ইমান ওখ খোজ কাঢ়োঁতে হয়তো ভাগৰ অনুভৱ হৈছিল
সেইকাৰণে অলপ লাহে লাহে খোজকাঢ়িলোঁ। ৱাও ৱাও মজা। ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট বক্সত জনাব আৰু নতুন নতুন ভিডিঅ' পাবৰ বাবে আপোনালোকে মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ঘণ্টা বেলটো বজাই ল'ব যাতে নতুন নতুন আপডেট সোনকালে পায়। আৰু নতুন এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে বাই বাই ফ্ৰেণ্ডসকল।